অ' বোলো নমস্কাৰ গাইজ মই অসমৰ ছোৱালী সুৱৰ্ণা আৰু থাকোঁ বেংগলোৰত এণ্ড ৱেলকাম বেক টু মাই টিকলা মিকলা ভ্লগ চ' গাইজ এতিয়াতো ৰুদ্ৰ চলি আছে চ' ময়ো আহি গ'লোঁ আজি ৰুদ্ৰ চাবলৈ প্ৰতিটো স্পন্দন কেৱল তোমাৰেই নাম ৰুদ্ৰ জীৱনত আহিবলগীয়া প্ৰতিটো ক্ষণ মই তোমাৰ লগতে কটাব বিচাৰোঁ কিন্তু বাকী চব বাদ দিয়া ৰুদ্ৰ মোক এটাই কথা কোৱা যে তুমি মোক ভাল পোৱা নে নোপোৱা মুভিখন চাইতো মোৰ বহুতেই ভাল লাগিল আপোনালোকৰ বাৰু কেনেকুৱা লাগিল জনাবচোন কথা দিছিলা মই ৰাখিলোঁ দীঘল চুলি তুমি বাৰু কিয় কাটিলা চিন্তি কৰি মিন্তি কৰি বিয়া হ'লো মই পাঠ্যত পৰি অ' মোৰে লাহৰি তোমাৰ দৰে অইলত চাকৰি সেয়ে হ'বলা তুমি তৎক্ষণাত মোক গলাকৈ পাহৰি আকাশখন যে ওখ পৰ্বতখন যে থিয় ইমান যদি ভালেই পাইছিলা পলুৱাইনো নিনিলা কিয় আছে মোবাইল নেটৱৰ্ক নাই হ'ব ধন নাথাকিলে লাভ নাই আৰু শুনা নেৰিবি ছাতি লাঠি তিয়নি আজিৰ পৰা আমি হ'লো বিয়ৈ আৰু বিয়নী অ'কে বহাগ মাহত গছৰ ডালত বিনাই থাকি কুলি এতিয়াই কাটোগৈ মোৰ 30 বছৰীয়া চুলি তো গাইজ মুভি হৈ গ'ল খতম আৰু আহি গ'ল আমাৰ খানা কাৰণ খানাটোতো মেইন হয়নে খানা খালোঁ আৰু ঘৰলৈ বুলি ঘূৰিলোঁ আজিলৈ ইমানেই টাটা